Hello students, today in this video we are going to discuss the remaining part of Alphonse Daudet's The Last Lesson. In one of our earlier videos we have already discussed about the author of this lesson and the socio-political and historical backdrop of this very prose piece. Moreover, we have already discussed the first half of this lesson, but in today's video we are going to discuss the remaining part of this lesson. So let's start. So আগৰ ভিডিওটোত আমি আলোচনা কৰি আছিলো যে কিদৰে এমহেমেল যোনজন টিচাৰ আছিল এমহেমেল মানে ফ্ৰেঞ্চ ল্যাঙ্গুৱেজৰ টিচাৰ যোনজন আছিল তেওঁ কিদৰে মানে ছাত্ৰ ছাত্ৰীসকলক ফ্ৰেঞ্চ ল্যাঙ্গুৱেজটোৰ প্ৰশংসা ছাত্ৰ ছাত্ৰীসকলৰ আগত কিদৰে কৰি আছিল সেইখিনিত আমি এৰিছিলো আৰু তাৰ পিছৰ পৰা আমি এতিয়া আৰম্ভ কৰিবলৈ লৈছো Then he opened a grammar and read us our lesson. I was amazed to see how well I understood it. All he said seemed so easy. I think too that I had never listened so carefully and that he had never explained everything with so much patience. It seemed almost as if the poor man wanted to give us all he knew before going away and to put it all into our heads at one stroke. So কি হৈছিল যে এনেকুৱা এটা পৰিবেশ দেখা গৈছিল যে যেতিয়া তেও মানে কি গ্ৰামাৰৰ কিতাপখন যেতিয়া উলিয়াই লৈছিল গ্ৰামাৰৰ কিতাপখন যেতিয়া উলিয়াই লৈছিল আৰু তাৰ পিছত যি পাঠ পঢ়াবলৈ লৈছিল তেতিয়া এনেকৈ পঢ়াবলৈ লৈছিল যে তেও যেন সকলোখিনি যেন আজিয়ে সকলোখিনি যেন দি যাব তেনেকুৱা এটা দেখা পোৱা গৈছিল আৰু ফ্ৰান্সে এইটো মনে মনে ফিল কৰিছিল যে হিও কেতিয়াও হয়তো ইমান ধৈৰ্য সহকাৰে বুজিবলৈ চেষ্টা কৰা নাছিল বা বুজি পোৱা নাছিল আৰু এমহেমেলো ইমান ধৈৰ্য সহকাৰে ইমান ভালদৰে হয়তো কেতিয়াও বুজোৱা নাছিল সেইখিনি সেই পৰিবেশটোৰ পৰা সেই যোনটো বাতাবৰণ ক্লাছৰুমৰ যোনটো বাতাবৰণ আছিল বা টিচাৰৰ এমহেমেলৰ যোনটো এক্সপ্ৰেছন আছিল বা ছাত্ৰ ছাত্ৰীসকলৰ যিখিনি মনোযোগ আছিল সেই পৰিবেশটো এনেকুৱা আছিল যে আজি সকলোখিনি যেন শিকি ল'ব সেই পাৰ্টিকুলাৰ দিনটোতে এই লাষ্ট লেছনৰ দিনটোতে যেন সকলোখিনি দি থৈ যাব সকলোখিনি যেন ছাত্ৰ ছাত্ৰীসকলে শিকি ল'ব তেনেকুৱা দেখা পোৱা গৈছিল সেইকাৰণে ইয়াত কৈছে যে and put it all into our heads at one stroke সকলো যেন এটা ষ্ট্ৰোকতে একেবাৰতে যেন মূৰত সোমাই দি যাব এমহেমেলে তেনেকুৱা এটা ফিল কৰিছিল ফ্ৰান্স নামৰ ল'ৰাটোৱে তাৰ পিছত কি হ'ল after the grammar we had a lesson in writing that day Mhamel had new copies for us written in beautiful round hand France Alsace they looked like little flags floating everywhere in the schoolroom hung from the road at the top of the desks তো যেতিয়া গ্ৰামাৰৰ লেসন দিয়া শেষ হৈছিল বা গ্ৰামাৰৰ যেতিয়া পাঠদান শেষ হৈছিল তেতিয়া কি কৰিছিল ৰাইটিংৰ এটা লেসন দিব বিচাৰিছিল যে কেনেকৈ লিখিব লাগে লিখাৰ ওপৰত এটা মানে লিখনি কেনেকৈ হাতৰ আখৰ কেনেকৈ লিখিব লাগে তেনেকৈ তাৰ ওপৰত এটা মানে কি পাঠদান কৰিব বিচাৰিছিল আৰু তেতিয়া কি কৰিছিল কেইটামান নতুন বহি লৈ আহিছিল নতুন কেইটামান কপি এমহেমেলে অলৰেডি লৈ আহিছিল written in beautiful round hand France Alsace আৰু তাতে ধুনীয়া হাতৰ আখৰেৰে ধুনীয়াকৈ তাতে লিখা আছিল কি বুলি যে France Alsace তেনেকৈ সেই বহি কেইটাত লিখা আছিল they looked like little flags floating everywhere in the school room hung from the rod at the top of our desks যেন সেইবিলাক কেনেকৈ দেখা গৈছিল যে ৰডত আৰি থোৱা যিবিলাক সৰু যিবিলাক ফ্লেগ থাকে সৰু কিছুমান ফ্লেগ থাকে নহয় আমি যেনেকৈ 26 জানুৱাৰী বা 15 আগষ্টত যেনেকৈ আমি সৰু কিছুমান আমাৰ জাতীয় পতাকা ইউজ কৰোঁ তেনেকুৱা কিছুমান ফ্লেগৰ নিচিনা দেখা গৈছিল কাৰণ বতাহে সেই বহিৰ পাঠবিলাক কোবাই আছিল আৰু তাতে France Alsace এইবিলাক তেনেকৈ লিখা আছিল গতিকে সেইবিলাক এটা ধুনীয়া দেখা গৈছিল দূৰৰ পৰা যেন কেইখনমান ফ্লেগ বা সৰু পতাকাহে কি কৰিছিল উৰি আছিল তেনেকুৱা দেখা গৈছিল hung from the road at the top of our desk আৰু ডেস্ক কেইখনৰ টপত মানে ডেস্ক কেইখনৰ ওপৰত যেন ৰডেৰে সেই পতাকাহে যেন আৰি থৈ দিছে তেনেকুৱা দেখা গৈছিল বতাহৰ কোবত তাৰ পিছত চাবা you ought to have seen how everyone set to work and how quiet it was the only sound was the scratching of the pens over the paper once some beetles flew in
but nobody paid any attention to them, not even the littlest one, who walked right on tracing their fish hooks as if that was friends too. So কোনো ধৰণৰ তাতে মানে হাল্লা নাছিল, কিন্তু মাত্ৰ এটাই শব্দ তাতে শুনা গৈছিল, সম্পূৰ্ণ এটা নিস্তব্ধ পৰিৱেশ, কিন্তু তাৰে মাজত এটাই শব্দ শুনা গৈছিল, সেইটো হৈছে স্ক্ৰেচিং অফ দ্য পেন্স অভাৰ দ্য পেপাৰ। মানে কাগজৰ লগত বহীৰ পেজবিলাকৰ লগত কলমৰ ঘঁহনি খাই যোনটো শব্দ হৈছিল, মাত্ৰ সেইটোহে শব্দ শুনা গৈছিল, তাত বাদে বেলেগ শব্দ সেই ক্লাছৰুমটোত বা সেই বিদ্যালয়ৰ সেই চৌহদটোত তেনেধৰণৰ কোনো পৰিৱেশ বা তেনেধৰণৰ কোনো হাল্লা হৈছৈ নাছিল। মাত্ৰ কলম আৰু কাগজৰ ঘঁহনিৰ শব্দহে শুনিবলৈ পোৱা গৈছিল। ওৱান্স চাম বিটলছ ফ্লিউ ইন, বিটলছ কেইটামান বিটল বা তেনেকুৱা পৰুৱা কেইটামান উৰি আহিছিল, বিটল কেইটামান উৰি আহিছিল, বা যিবিলাক বিটল বুলি কোৱা যায়, বিটল তোমালোকে জানা, এবিধ পোক, এই বিটল কেইটামান উৰি আহিছিল বা ফ্লাই কেইটামান উৰি আহিছিল, গোবৰা পোক সদৃশ বা ভোমৰা সদৃশ উৰি আহিছিল, বিটলছ ইন, বাট nobody paid any attention to them, কিন্তু বিটলছ কেইটা যদিও সোমাই আহিছিল ক্লাছৰুমটোলৈ অলপ অলপ শব্দ কৰি, কিন্তু তাৰ প্ৰতি কোনেও কোনো ধৰণৰ এটেনশ্যন দিয়া নাছিল, নট ইভেন দ্য লিটলেষ্ট ওৱান, আনকি তাত ক্লাছৰুমত বহি থকা আটাইতকৈ সৰু ল'ৰাটোৱেও মানে কি কৰা নাছিল, গুৰুত্ব দিয়া নাছিল। আগতে কৈছে যে কি তাত বিভিন্ন বয়সৰ মানুহ আছিল, সৰুও আছিল, ডাঙৰো আছিল। আগতে আমি পাই আহিছোঁ যে কি তাত অল্ড পোষ্টমাষ্টাৰগৰাকীও আছিল। চ' ডাঙৰ সৰু আটাইখিনি একেলগে বহিছিল সেই দিনটোত, আৰু তাতে থকা যে আটাইতকৈ যোনজন সৰু ল'ৰা আছিল বা সৰু ছাত্ৰ আছিল, তেওঁ মানে সিও মানে কি কৰা নাছিল, এটেনশ্যন দিয়া নাছিল সেই বিটলটো অহাৰ লগে লগে বা বিটলছ কেইটা সোমাই অহাৰ লগে লগে তাৰ যোনটো শব্দ, সেই শব্দটোৰ প্ৰতি কোনো ধৰণৰ এটেনশ্যন দিয়া নাছিল। অৰ্থাৎ তাত এটা সুন্দৰ এটা শান্ত সমাহিত পৰিৱেশ বিৰাজ কৰিছিল, আৰু তাত কলমৰ ঘঁহনিত বাদে কোনো ধৰণৰ শব্দ শুনা পোৱা নাছিল। আৰু তাত কেৱল মানে কি কলমৰ ঘঁহনি আছিল, আৰু যেতিয়া বিটলছ কেইটা আহিছিল সেই যোনটো শব্দ হৈছিল সেই শব্দটোও সকলোৱে ইগন'ৰ কৰিছিল, কোনেও তাৰ প্ৰতি কোনো ধৰণৰ গুৰুত্ব দিয়া নাছিল। সচৰাচৰ কি কৰা দেখা যায়, সচৰাচৰ সৰু ল'ৰা ছোৱালীবিলাকে এইবিলাক বিটল বা তেনেকুৱা কিছুমান পখিলা চখিলা যদি সোমাই আহে, সৰু ল'ৰা ছোৱালীবিলাক পটকৈ আকৰ্ষিত হোৱা দেখা যায়। কিন্তু সিদিনা এনেকুৱা দেখা গৈছিল যে সৰু যিকেইটা ষ্টুডেণ্ট আছিল বা সৰু বাচ্ছা যিকেইটা আছিল, সিহঁতেও মানে কি কৰা নাছিল, বিটলছ কেইটা সোমাই অহাৰ লগে লগে কোনো ধৰণৰ গুৰুত্ব দিয়া নাছিল, মাত্ৰ তেওঁলোকে এটা কামতে ব্যস্ত হৈছিল। কামটো কি আছিল, হু ৱাকড ৰাইট অন ট্ৰেচিং দেয়াৰ ফিছ হুকছ এজ ইফ ডেট ৱাজ ফ্ৰেণ্ডছ টু, আৰু কি কৰি আছিল, ফিছ হুক আঁকি আছিল। তেওঁলোকে যিহেতু মানে কি সৰু ল'ৰা ছোৱালী, গতিকে সৰু ল'ৰা ছোৱালীবিলাকক সচৰাচৰ কি কৰা দেখা যায়, যেতিয়া মানে ফাৰ্ষ্ট স্কুলতে ছবি তবি আঁকিবলৈ দিয়ে, গতিকে এটা ফিছ হুক আঁকিবলৈ দিছিল। ফিছ হুক মাছ ধৰা যিবিলাক হুক থাকে বা বৰশী বুলি আমি ক'ব পাৰোঁ, চ' ফিছ হুক এটা আঁকিব দিছিল। চ' সেইটো ইমান ইণ্টাৰেষ্টেডলি আঁকিছিল যে সেইটো যেন কিবা ছবি নহয়, যেন ফ্ৰেঞ্চ লেংগুৱেজৰে কিবা আঁকিছে, তেনেকৈ বিৰাট গুৰুত্ব সহকাৰে সেই সৰু ল'ৰা ছোৱালীকেইটাও গুৰুত্ব সহকাৰে সেই ফিছ হুকটো আঁকিব বিচাৰিছিল সেই লাষ্ট লেচনৰ দিনা, আৰু কোনো ধৰণৰ বেলেগ একো মানে বস্তুৱে তেওঁলোকৰ এটেনশ্যনটো মানে ডাইভাৰ্ট কৰিব পৰা নাছিল। অন দ্য ৰুফ দ্য পিজনছ কুড ভেৰি ল' এণ্ড আই থট টু মাই চেল্ফ, will they make them sing in German, even the pigeons? So কি হৈছিল এতিয়া, ইয়াতে এটা ইণ্টাৰেষ্টিং মেছেজ এটা আছে যে অন দ্য ৰুফ দ্য পিজনছ কুড ভেৰি ল', আৰু ৰুফ ছালত কি কৰিছিল, পিজনছ কেইটামান, কপৌ চৰাই কেইটামান কি কৰিছিল, কুড ভেৰি ল' মানে অতি কমকৈ মানে চাউণ্ড কৰি আছিল, বা যেনেধৰণে কপৌ চৰাইবিলাকে চাউণ্ড কৰে তেনেকৈ চাউণ্ড কৰি আছিল, কিন্তু এটা লোৱাৰ ভইচত চাউণ্ড কৰি আছিল। এণ্ড আই থট টু মাই চেল্ফ, আৰু মই মনে মনে ভাবিছিলোঁ, মানে ফ্ৰান্সে মনে মনে ভাবিছিল, উইল দে মেক দেম ছিং ইন জাৰ্মান ইভেন দ্য পিজনছ, ফ্ৰান্সে মনে মনে ভাবিছিল যে আমাৰ লেংগুৱেজটো বাৰু চেঞ্জ হ'ব, আমি বাৰু জাৰ্মান ক'ম, আমাৰ পৰা ফ্ৰেঞ্চ লেংগুৱেজটো বাৰু কাঢ়ি নিব, আমাৰ ওপৰত জোৰ জবৰদস্তি কৰি হ'লেও জাৰ্মানটো ইম্প'জ কৰিব, কিন্তু এই যে কপৌ চৰাইকেইটা আছে এইবিলাককো মানে জাৰ্মান লেংগুৱেজ জাপি দিব নেকি? অৰ্থাৎ তেওঁলোকে যোনটো ভইচত যোনটো চাউণ্ড কৰি আছে সেইটোও কিবা পৰিৱৰ্তন হ'ব নেকি? ফ্ৰেঞ্চত মানে কপৌ চৰাইবিলাকে বেলেগকৈ মানে চাউণ্ড কৰে নেকি, আৰু জাৰ্মানত বেলেগকৈ চাউণ্ড কৰে নেকি? অৰ্থাৎ
সেইটো চেঞ্জ হৈ যাব নেকি তেনেকৈ এটা মনত প্ৰশ্ন আহিছিল মানে যদিও এইটো এটা সৰু ল'ৰাৰ এটা মনৰ জাষ্ট ধাৰণা কিন্তু ইয়াৰ পৰা এইটো বুজাব বিচাৰিছে যে মানুহৰ লেংগুৱেজটো এটা কি জন্মগতভাৱে যোনটো মাতৃভাষা থাকে সেইটো আচলতে আঁতৰাই নিব পৰা ধৰণৰ বস্তু নহয় ইয়াৰ থ্ৰুদি এইখিনি কথাকে মানে ফ'কাছ কৰিব বিচৰা হৈছে সেইকাৰণে ফ্ৰান্সৰ এই মনৰ যোনটো ধাৰণাটোৰ থ্ৰুদি এইটো বুজাব বিচাৰিছে যে এনিমেলছবিলাক হওক বা বাৰ্ডছবিলাক হওক তেওঁলোকৰতো কোনো ধৰণৰ লেংগুৱেজ নাথাকে তেওঁলোকৰতো নিজস্ব এটা ভাষা থাকে জন্মৰ পৰাই আৰু এইটো তেওঁলোকৰ পৰা কোনেও কাঢ়িব নোৱাৰে চ' এই কথাখিনিকে ইয়াতে ফ'কাছ কৰিছে আৰু সেই কথাখিনি ভাবিয়ে মানে কপৌ চৰাইকেইটাৰ ফালে চাই বা কপৌ চৰাইকেইটাৰ সেই চাউণ্ডটো শুনি ফ্ৰান্সে মনে মনে ভাবিছিল যে উইল দে মেক দেম চিং ইন জাৰ্মান ইভেন দ্য পিজেন্স সেই পিজেন্সকেইটাকো কপৌ চৰাইকেইটাকো জাৰ্মানত মানে মাতিবলৈ শিকাব নেকি তেনেকৈ মনে মনে সি ভাবিছিল তাৰপিছত নেক্সট পেৰাগ্ৰাফ Whenever I looked up from my writing, I saw M. Hamel sitting motionless in his chair and gazing first at one thing, then at another, as if he wanted to fix in his mind just how everything looked in that little room. Fancy, for 40 years he had been there in the same place, with his garden outside the window and his class in front of him. Just like that. So কি হৈছিল যেটা লিখি থাকোঁতে হঠাৎ whenever I looked up from my writing মানে হঠাৎ কি কৰিছিল ফ্ৰান্সে মূৰ দাঙি যেতিয়া চাইছিল কি দেখা পাইছিল I saw M. Hamel sitting motionless কোনো ধৰণৰ গতি নকৰাকৈ অৰ্থাৎ স্থিৰ হৈ motionless চিটুৱেশ্যনত কি কৰি motionless state এটাত অৰ্থাৎ থিৰ হৈ চেয়াৰখনত এম হেমেলে বহি আছিল ইন হিজ চেয়াৰ এণ্ড গেজিং ফাৰ্ষ্ট এট ওৱান থিং দেন এট এনাডাৰ আৰু প্ৰতিটো বস্তু সেই ক্লাছৰুমটোত যিমানখিনি বস্তু আছিল প্ৰতিটো অবজেক্টটোতে চকু ফুৰাব বিচাৰিছিল এবাৰ এইটো চাই তাৰপিছত আৰু বেলেগ এটা চাই যেন আমি যদি সহজ ভাষাত ক'বলৈ যাওঁ যেন সেই মানে ক্লাছৰুমটো যেন এক প্ৰকাৰ মুখস্থ কৰি ল'ব বিচাৰিছিল মই মুখস্থ বুলিয়ে ক'লোঁ কাৰণ মেমৰাইজ কৰি মানে ল'ব বিচাৰিছিল যাতে সেই গোটেইখিনি ফিক্স হৈ থাকে মাইণ্ডত এম এম এলৰ তেনেকুৱাকৈ যেন এম এম এলে গোটেই ক্লাছৰুমটো চাই গোটেইখিনি মনত ৰাখিব বিচাৰিছিল এইটো এম এম এল সম্পৰ্কে ফ্ৰান্সে এইটো তেনেকৈ ভাবিছিল ফেন্সি ফৰ 40 years he had been there in same place with his garden outside window and his class in front so কৈছিল যে এইটো এটা কি এইটো এটা ভাবিবলগীয়া কথা এটা মানে কি আচৰিত ধৰণৰ কথা বুলি কৈছিল ফেন্সি বুলি কৈছিল বা তেনেকৈ কথাটো মানে সেইখিনি ফ'কাছ কৰিব বিচাৰিছে যে কি ফৰ 40 years he had been there in the same place আৰু সেই চেম প্লেচ সেই একেখিনি ঠাইতে একে পষ্টতে 40 বছৰ ধৰি কাম কৰি আছে with his garden outside the window and his class in front of him just like that আৰু তেনেকৈ সন্মুখত ক্লাছটো লৈ আৰু খিৰিকীখনৰ বাহিৰৰ ফালে ধুনীয়াকৈ তেওঁ নিজে আটমটকাৰিকৈ সজোৱা সেই বাগিচাখন লৈ সেইবিলাক চাইয়ে আজি 40 বছৰ সেই একেটা বস্তুৰে থাকিল আৰু তাৰ পিছত আজি সকলোখিনি এৰি যাব এয়া ধেমালি তেনেকৈ মানে কুৱেশ্যন কৰিছে মানে সেইখিনি কথা তেনেকৈ ফ'কাছ কৰিছে এম হেমেলে এয়া কিবা ধেমালি কথা নে যে 40 years এনেকৈ ছাৰ্ভিচ দিলে বা 40 years এইবিলাকৰ লগতে লাগি আছে কিন্তু এতিয়া সকলো এৰি থৈ যাব গতিকে এইখিনি কথা ফ্ৰান্সে মনে মনে অনুধাৱন কৰিছিল তাৰপিছত only the desks and benches had been worn smooth the walnut trees in the garden were taller and the hope vine that he had planted himself twined about the window to the roof so কি হৈছিল কি পৰিৱৰ্তন হৈছিল বিশেষ পৰিৱৰ্তন একো হোৱা নাছিল মাত্ৰ কি হৈছিল only the desks and benches had been worn smooth মাত্ৰ ডেস্ক আৰু বেঞ্চবিলাক কি হৈছিল স্মুথ হৈছিল মসৃণ হৈছিল অৰ্থাৎ ডেস্ক বেঞ্চবিলাক কি হয় নতুন থাকোঁতে অলপ ৰাফ থাকে কিন্তু লাহে লাহে ঘঁহনি খাই বা কিতাপৰ ঘঁহনি খাই হ'ব পাৰে হাতৰ ঘঁহনি খাই হ'ব পাৰে বিভিন্ন কাৰণত কি হৈ যায় পিছলৈ এইবিলাক মসৃণ হৈ যায় তাত যিটো ধাৰ থাকে বা যিটো ৰাফনেছ থাকে সেই ৰাফনেছটো লাহে লাহে নোহোৱা হৈ যায় গতিকে মাত্ৰ ডেস্ক বেঞ্চবিলাকহে মসৃণ হৈছিল আগতকৈ
মানে walnut trees in the garden were taller আৰু walnut trees যিবিলাক আছিল তাতে যিবিলাক গছ ৰুইছিল walnut trees বুলি বিট গছৰ নাম ইয়াতে কৈছে সেই trees বিলাক গাৰ্ডেনত থকা সেই tree বিলাকে কি হৈছিল মানে ডাঙৰ দীঘল হৈছিল and the hopevine that he had planted himself twined about the window আৰু কি হৈছিল hopevines যিবিলাক তাতে ৰোপণ কৰিছিল সেইবিলাক মানে ওখ হৈছিল বা সেইবিলাক মানে খিৰিকিৰে বগাইছিল twined about the window to the roof আৰু খিৰিকিৰে বগাই আহি চাল পাইছিল অৰ্থাৎ ফ্ৰান্সে এটা ক'ব বিচাৰিছে যে কি ইয়াতে চেঞ্জ হৈছিল সেইখিনি কথা ক'ব বিচাৰিছিল সো এটা চেঞ্জ বুলি ক'বলৈ গ'লে ফ্ৰান্সৰ মতে বিশেষ একো চেঞ্জ হোৱা নাছিল জাস্ট ডেস্ক বেঞ্চ বিলাক অলপ কি হৈছিল মসৃণ হৈছিল আৰু walnut trees বিলাক যিবিলাক অখৰোটৰ গছ আছিল অখৰোট বুলি যাক হিন্দীত কোৱা যায় walnutৰ হিন্দীটো হৈছে অখৰোট সো অখৰোট গছ বিলাক কি হৈছিল ওখ হৈ গৈছিল আৰু মানে কি যেটো যিবিলাক হোপভাইন আছিল হোপভাইনছ বিলাক খিৰিকিৰে আহি হোপভাইন এক প্ৰকাৰ লতা জাতীয় উদ্ভিদ আৰু সেই বিলাক ৰোপণ কৰা হৈছিল আৰু সেইবিলাক খিৰিকিৰে গৈ জাস্ট ছাললৈ বগাইছিল মাত্ৰ এইখিনিয়ে চেঞ্জ দেখা গৈছিল কিন্তু বেলেগ কোনো একো চেঞ্জ পোৱা নাছিল How it must have broken his heart to leave it all, poor man, to hear his sister moving about in the room above, packing their trunks, for they must leave the country next day. So, how it must be broken his heart to leave it at all. To France, to mone bhabi asil je how it must have broken his heart to leave it all. Aru ebilak সকলো এৰি যাবলৈ কেনেকৈ তেওঁৰ মানে হৃদয়খন কেনেকৈ ভাঙি কি জানি সুৰমাৰ হৈছে তেনেকুৱাকৈ মানে কল্পনা কৰিছিল কিমান বেয়া লাগিব কিমান মানে the degree of his sadness okay the degree of his sadness the France was thinking about the inner feeling of M. Hamel মানে কিমানখিনি হয়তো sadness বা কিমানখিনি হাৰ্টত এটা কিমান গধুৰ বোজা কঢ়িয়াব লগা হৈছিল বা কিমানখিনি দুখ তেওঁ মানে ফেস কৰিব লগা হৈছিল এইখিনি ফ্ৰান্সে মানে অনুভৱ কৰিব বিচাৰিছে poor man অৰ্থাৎ ইয়াতে poor মানে ডাইৰেক্ট দুখীয়া বুলি কোৱা নাই তেওঁৰ যোনটো কন্ডিশন সেই কন্ডিশনটোৰ কথা কৈছে যে সঁচাকৈ এগৰাকী দুখী মানুহ তেনেকৈ কৈছে poor man to hear his sister moving about in the room above আৰু ওপৰৰ যোনটো ৰুম আছিল ওপৰৰ ৰুমত কি কৰি আছিল to hear his sister moving about in the room above আৰু তাৰ পৰা ক্লাছৰুমটোৰ পৰা শুনা গৈছিল যে ওপৰৰ ৰুমত কি কৰিছিল সিস্টাৰ এমহেমেলৰ যোনজনী সিস্টাৰ আছিল সিস্টাৰে কি কৰি আছে পেকিং देयर ট্ৰাংকস আৰু ট্ৰাংক বিলাকত কাপোৰ চাপোৰ ভৰাই আছে বা যিবিলাক বস্তু বাহনী সামগ্ৰী আছে সেইবিলাক পেক কৰি আছে যাতে মানে অলৰেডি তেওঁলোকে যাবলৈ ওলাইছে for they must leave the country next day আৰু পিছদিনা যেহেতু তেওঁৰ সাৰ্ভিসও শেষ হ'ব আৰু সেই পাৰ্টিকুলাৰ যেটো পোষ্টত তেওঁ আছিল সেই পোষ্টৰ পৰা তেওঁ চিৰদিনৰ কাৰণে ৰিটায়াৰ্ড হ'ব আৰু তেওঁ ফ্ৰেঞ্চ ল্যাঙ্গুৱেজৰ টিচাৰ হৈ থাকিব নোৱাৰে আৰু সেই কান্ট্ৰিখনৰ পৰাও সেই ঠাইখনৰ পৰাও তেওঁলোকে চিৰদিনৰ কাৰণে বিদায় ল'ব আৰু সেই কাৰণে তাৰে যা যোগাৰ কৰি আছিল ট্ৰাংকত কাপোৰবিলাক ভৰাই আছিল বা যাবলৈ ওলাইছিল এইবিলাক সাউন্ড তলৰ পৰা ক্লাছৰুমৰ পৰা শুনা গৈছিল নেক্সট প্যাৰাগ্ৰাফ but he had the courage to hear every lesson to the very last but he had the courage to hear every lesson to the very last কিন্তু তেওঁৰ কি আছিল ধৈৰ্য আছিল তেওঁৰ কি আছিল সাহস আছিল to hear every lesson to the very last আৰু শেষলৈকে প্ৰতিটো লেসন শুনিবলৈ বা যিবিলাক পাঠদান কৰি আছিল শেষলৈকে থাকিবলৈ তেওঁৰ হিদিনা কিন্তু ধৈৰ্য আছিল তেওঁ হিদিনা কোনো ধৰণৰ ছুটি বিচৰা নাছিল যেহেতু লাষ্ট দিন আছিল আগতে ইতিমধ্যে কৈছে যে উনদিনা মানে কি হয় যদি ক'বাত যাব লগিয়া হয় বা ক'বাত যাব মন যায় মাছ মাৰিব মন যায় তেতিয়া ছুটি দি দিয়া আছিল কিন্তু হিদিনা তেনেকুৱা কোনো ধৰণৰ কথাই নাছিল যিমান ইচ্ছা হিমান যেন মানে পঢ়াই থাকিব বিচাৰিছিল বা ক্লাছৰুমটোত যেন থাকিব টাইমখিনি যেন যাই নজুৱাহেন লাগিছিল তো তাৰপিছত after the writing we had a lesson in history and then the babies chanted ba be bi bo bu so after the writing or pisot we had a lesson in history writing or pisot jintu writing or lesson diesel ba kenaka likhibo lage tar upor jintu lesson disil paddan hoisil tar pisot ki hol lesson in history ebar history lesson eta
ষ্টাৰ্ট কৰিছে বা হিষ্ট্ৰী লেচন এটা তেওঁলোকক পঢ়ালে and then the baby chanted their babe bi bobu অৰ্থাৎ যিকেইটা বেবী আছিল তাতে বা যিকেইটা সৰু ষ্টুডেণ্টছ যিখিনি আছিল লোৱাৰ ক্লাছৰ সেইখিনি কি কৰিছিল বাবে বি ববু তেনেকুৱা হয়তো এলফাবেট যে আমি এ বি চি ডি এনেকৈ এইবিলাক পঢ়োঁ বা তেনেকুৱা উচ্চাৰণ কিছুমান বা কিছুমান ফনিক সাউন্ড হ'ব পাৰে তেনেকুৱা বা এলফাবেট হ'ব পাৰে সেইবিলাকৰ মুখস্থ কৰাৰ কাৰণে বা সেইবিলাক প্ৰেক্টিছ কৰাৰ কাৰণে সৰু ল'ৰা ছোৱালীবিলাকক দিছিল বা সচৰাচৰ আমি ক'ব পাৰোঁ যে আমি সৰু ল'ৰা ছোৱালীবিলাকক যেনেকৈ এ বি চি ডি পঢ়িব দিয়ে তেনেকৈ হয়তো ফ্ৰেঞ্চ লেংগুৱেজৰ কিবা পাঠ তেনেকৈ পঢ়িব দিছিল আৰু যিটো সময়ত ডাঙৰখিনিক কি কৰিছিল হিষ্ট্ৰী লেচন দিছিল সেই সময়ত সৰুখিনিক এলফাবেট যেনে বা বে বি বু এইবিলাক পঢ়িব দিছিল Down there at the back of the room, old Hosser had put on his spectacles and, holding his primer in both hands, spelled the letters with them. আৰু কি কৰিছিল ওল্ড হছাৰ যোনজন মানে তাতে বুঢ়া এজন মানুহ আছিল অলৰেডি আমি আগতে নামটো পাইছোঁ ওল্ড হছাৰ যোনজন বুঢ়া মানুহ আছিল যদিও তেওঁ বয়সত ডাঙৰ তথাপিও তেওঁ কি কৰিছিল তেওঁৰ চশমাযোৰা পিন্ধি লৈছিল তেওঁৰ যোনজন যিযোৰ চশমা আছিল সেই চশমাযোৰ পিন্ধি লৈছিল আৰু এণ্ড হোল্ডিং হিজ প্ৰাইমাৰ মানে আমি ক'ব পাৰোঁ যে কুঁহিপাত যিটো আমি আগতে পঢ়িছিলোঁ কুঁহিপাত বা আমি সচৰাচৰ একেবাৰে ইনিচিয়েল ষ্টেজত যিবিলাক মানে এলফাবেট বৰ্ণমালা থাকে সেইবিলাকক কুঁহিপাত বুলি কোৱা হয় আৰু ইয়াক মানে প্ৰাইমাৰ বুলি কৈছে ইয়াতে য'ত কিছুমান বেছিক কিছুমান লেংগুৱেজ এটাৰ বা কেনেকৈ লিখিব লাগে কি এলফাবেট বা কি এইবিলাক বেছিকখিনি তাত থাকে জাষ্ট আমি কুঁহিপাত বুলি ক'ব পাৰোঁ চ' প্ৰাইমাৰখন লৈছিল ইন হিজ বোথ হেণ্ডছ স্পেল দ্য লেটাৰ্ছ উইথ দেম আৰু তাতে কি কৰিছিল স্পেল দ্য লেটাৰ্ছ উইথ দেম আৰু বা বে বি বু এইবিলাক যে পঢ়ি আছিল সৰু ল'ৰা ছোৱালীবিলাকে সৰু ষ্টুডেণ্টখিনিৰ লগতে এই ডাঙৰ বুঢ়া মানুহ যোনজন আছিল ওল্ড হছাৰেও কি কৰিছিল পঢ়িবলৈ লৈছিল কাৰণ ইয়াৰ পৰা এইটো বুজাব বিচাৰিছে যে তেওঁলোক ফ্ৰেঞ্চ লেংগুৱেজটো নিশিকাকৈয়ে কোনো ধৰণৰ গুৰুত্ব নিদিয়াকৈয়ে তেওঁলোকে ইলিটাৰেট হৈয়ে জীৱনটো কটালে আৰু আজি হৈছে ফ্ৰেঞ্চ লেংগুৱেজৰ লাষ্ট লেচন আৰু এই আজিৰ লাষ্ট লেচনৰ দিনটোতে যেন গোটেইখিনি আয়ত্ব কৰি ল'ব বিচাৰিছে তেনেকুৱা এটা চিটুৱেশ্যন ইয়াতে শ্ব' কৰিছে তাৰপিছত নেক্সট লাইন He could see that he too was crying. His voice trembled with emotion, and it was so funny to hear him that we all wanted to laugh and cry. Ah, how well I remembered it, that last lesson. To কি হৈছিল আমাক কৈছে পাঠকক কৈছে বা আমাক কৈছে যে you could see আমাক কৈছে যে আপোনালোকে চাব পাৰে বা তোমালোকে চাব পাৰা that he too was crying আৰু তেওঁ কি কৰিছিল কান্দিছিল his voice trembled with emotion কঁপি উঠিছিল কঁপা হৈ পৰিছিল মাতটো কাৰণ তেওঁৰ যেন কান্দন ওলাই আহিব বিচাৰিছিল trembled with emotion আবেগতে তেওঁৰ মাতটো কান্দনত যেন ভাগি পৰাৰ নিচিনা হৈছিল বা কঁপি উঠাৰ নিচিনা হৈছিল and it was so funny to hear him that we all wanted to laugh and cry আৰু সেই বুঢ়া মানুহজনক ক্লাছৰুমত তেনেকৈ কন্দা দেখি আমি সকলোৱে হাঁহিব বিচাৰিছিলোঁ আৰু কান্দিব বিচাৰিছিলোঁ এক প্ৰকাৰৰ কনফিউজন হৈ গৈছিল আমি হাঁহিম নে কান্দিম আচলতে কি বুঢ়া মানুহ এজনে তেনেকৈ কান্দিছে ক্লাছত সৰু ল'ৰা ছোৱালীবিলাকৰ লগত এলফাবেট পঢ়িছে এইটো হাঁহি উঠা কথা কিন্তু এট দ্য ছেইম টাইম এইটো কিন্তু কান্দিব লগা কথা কাৰণ লেংগুৱেজটো ইমান দিনে নিশিকাকৈ ইমান দিনে ইগন'ৰ কৰি থাকিল আৰু আজিৰ দিনটোত লাষ্ট লেচনৰ সেই দিনটোত সেই দুখ লগা সেই দিনটোত কান্দি পঢ়িবলৈ লৈছে এইটো আচলতে কান্দিব লগা কথা চ' এটা দুদুল্যমান স্থিতিত আছিল যে হাঁহিম নে কান্দিম এইটো ফ্ৰান্সে একচুৱেলি ডিচাইড কৰিব পৰা নাছিল হাউ ৱেল আই ৰিমেম্বাৰ ইট দেট লাষ্ট লেচন আৰু কি যে ভালদৰে মোৰ সেই লাষ্ট লেচনৰ দিনটো মনত থাকি গ'ল তেনেকৈ কৈছে মানে এই লাষ্ট লেচনৰ দিনটো আখৰে আখৰে গোটেই জীৱন ইয়াৰ ফ্ৰান্সৰ মনত থাকি গ'ল তেনেকৈ কৈছে তাৰপিছত কি হ'ল all at once the church clock struck 12 আৰু তাৰপিছত কি হ'ল চাৰ্চৰ যোনটো ক্লক আছিল ডাঙৰ ঘড়ী থাকে নহয় চাৰ্চৰ ঘড়ীটো কি হ'ল struck 12 12 বাৰ ষ্ট্ৰাক কৰিছিল অৰ্থাৎ 12 বাজিছিল
দেন দ্য এঞ্জেলাছ আৰু তাৰপিছত কি কৰে 12 বজাৰ লগে লগে চাৰ্চৰ এটা পৰম্পৰা আছে বা এটা ৰিচুৱেল এটা আছে যে কি 12 বজাৰ লগে লগে এঞ্জেলাছ বুলি এটা এটা অনুষ্ঠান থাকে বা এঞ্জেলাছ বুলি এটা তেওঁলোকৰ এটা ৰিলিজিয়াছ এটা কাম এটা থাকে যেটো য'ত কি জেছাছ খ্ৰীষ্টক প্ৰেজ কৰা হয় সো এইটো কি 12 বজাৰ লগে লগে কৰা হয় সো 12 বাজিছিল আৰু তাৰ লগে লগে এঞ্জেলাছও কি হৈছিল ষ্টাৰ্ট হৈছিল বা এঞ্জেলাছৰ সাউন্ড চাৰ্চত শুনা গৈছিল এঞ্জেলাছৰ সাউন্ড আচলতে জেছাছ খ্ৰীষ্টক আল্টিমেটলি ইয়াতে প্ৰেজ কৰা হয় আৰু ইয়াৰে অলপ মিথলজিক্যাল ব্যাকগ্ৰাউণ্ড আছে সেইখিনি বাৰু কেতিয়াবা ডিটেইলছ ষ্টাডি কৰিলে পাবা মই ইমান দীঘলীয়া কৰিব বিচৰা নাই জাষ্ট এটা ৰিচুৱেল যেটো চাৰ্চত পালন কৰা যায় সদায় 12টা বজাৰ লগে লগে এইটো কৰা যায় সো সেইটোৰ সাউন্ড শুনা গৈছিল at the same moment the trumpets of the Prussians returning from drill sounded under our windows. Hamel stood up, very pale in his chair. I never saw him look so tall. আৰু তাৰ পিছত কি দেখা গৈছিল যে at the same moment the trumpets of Prussians ইয়াতে মন কৰিবলগীয়া যে trumpets of Prussians আৰু Prussia অলৰেডি কি কৰিলে সেই ঠাইখিনি অলৰেডি হয়তো দখল কৰি ল'লে ৰিটাৰ্নিং ফ্ৰম ড্ৰিল সাউন্ডেড আন্ডাৰ আৱাৰ উইন্ডোজ আৰু খিৰিকিৰে তাৰ সাউন্ড বিলাক শুনা গৈছিল যে প্ৰাছিয়ান সোলজাৰ্ছ বিলাকে ৰিটাৰ্নিং ফ্ৰম দ্য ড্ৰিল তেওঁলোক ড্ৰিলিং কৰি মাৰ্চ পাছ কৰি আহি কি কৰিছিল তাতে সমবেত হৈছিল Hamel stood up very pale in his chair অৰ্থাৎ এই সময়খিনি আছিল 12 বজাৰ লগে লগে এই সময়খিনি আছিল যে সেই দিনৰ পিছত আৰু সেইখন ফ্ৰেঞ্চ ল্যাঙ্গুৱেজ তাতে আৰু নচলে বা ফ্ৰান্সৰ আন্ডাৰত থকা নাই সেইখন টোটালি প্ৰছিয়াৰ আন্ডাৰত অৰ্থাৎ জাৰ্মানৰ আন্ডাৰত গুচি গ'ল গতিকে সেইটোও বুজাব বিচাৰিছে এই সময়খিনিৰ বা এই পৰিৱেশটোৰ উদ্ধৃতি দি সেইখিনি বুজাব বিচাৰিছে I never saw him look so tall আৰু ফ্ৰান্সে এটা লক্ষ্য কৰিলে যে কি Hamel stood up Hamel কি কৰিছিল stood up থিয় দিছিল very pale আৰু হেতা পৰি গৈছিল in his chair আৰু তেওঁৰ চেয়াৰখনৰ পৰা উঠিছিল আৰু হেতা পৰি গৈছিল I never saw him look so tall আৰু তেওঁক ইমান অহজন কেতিয়াও মই দেখা পোৱা নাছিলো তেনেকৈ এটা মনৰ ভাৱ প্ৰকাশ কৰিছে ফ্ৰান্সে My friends said he আৰু এইবাৰ ষ্টুডেন্ট বুলি কোৱা নাই বা তেওঁলোকক সৰু ল'ৰা ছোৱালীৰ নিচিনা সম্বোধন কৰা নাই ফ্ৰেণ্ড বুলি সম্বোধন কৰিছে এইখিনি মন কৰিবলগীয়া কথা My friends said he I but something shocked him he could not go on তাৰপিছত কি কৰিছিল মাই ফ্ৰেণ্ডছ বুলি এড্ৰেছ কৰিছিল গোটেই ষ্টুডেণ্টখিনিকে বা গোটেই যিসকল ক্লাছত আছিল আটাইকে মাই ফ্ৰেণ্ডছ বুলি এড্ৰেছ কৰিছিল আৰু তাৰপিছত তেওঁ কি কৈছিল তেওঁ আই অৰ্থাৎ মই বুলি কৈ কিবা এটা ক'ব বিচাৰিছিল কিন্তু তাৰপিছত কোনো কথাই তেওঁ ক'ব নোৱাৰিলে but something shocked him আৰু কিবা এটা তেওঁক ক'বলৈ এক বাধা প্ৰদান কৰিছিল তেওঁৰ কথাখিনি মুখৰ পৰা ওলাই অহা নাছিল জাষ্ট আই তেনেকৈ কৈয়ে তেওঁ একো ক'ব নোৱাৰিলে বাট কথাখিনিটো সম্পূৰ্ণ কৰিব নোৱাৰিলে he could not go on তেওঁ আগবাঢ়িব পৰা নাছিল বা তেওঁ তাতে এক প্ৰকাৰ ৰৈ গৈছিল তাতে ফাঁচি গৈছিল তেওঁ আগুৱাব পৰা নাছিল অৰ্থাৎ তেওঁ আল্টিমেটলি আমি গম পালোঁ যে তেওঁ ইমোচনেল হৈছিল তেওঁ হয়তো কান্দনত ভাগি পৰিব বিচাৰিছিল তেওঁ আৱেগিক হৈ পৰিছিল সেইকাৰণে তেওঁ কি কথাখিনি ক'ব পৰা নাছিল Then he turned to the blackboard আৰু তেওঁ এইবাৰ কি কৰিছিল ব্লেকবোৰ্ডৰ ফালে ঘূৰিছিল যিখিনি ক্লাছত যিখিনি ষ্টুডেণ্টছ আছিল বা যিখিনি মানুহ ক্লাছত বহি আছিল তেওঁলোকৰ ফালে মুখ কৰাৰ পৰা এইবাৰ ঘূৰি বোৰ্ডখনৰ ফালে ব্লেকবোৰ্ডখনৰ ফালে মুখ কৰিছিল took a piece of chalk আৰু এটুকুৰা চক হাতত লৈছিল and wearing on with all his arms he wrote as large as he could আৰু চক টুকুৰা লৈ তেওঁ কি কৰিছিল তেওঁৰ all his might তেওঁৰ যিমানখিনি শক্তি সামৰ্থ্য আছিল গোটেইখিনিৰে তেওঁ কি বৰ্ডত ডাঙৰকৈ as large as he could বৰ্ডখনত যিমান পাৰি সিমান ডাঙৰকৈ তেওঁ কি লিখিছিল vive la France বুলি তেওঁ বৰ্ডত ডাঙৰকৈ লিখি দিছিল vive la France একচুৱেলি ফ্ৰান্স জিন্দাবাদ বা ফ্ৰান্সৰ জয় হওক তেনেকৈ কথাখিনি লিখিছিল vive la France বুলি তেওঁ ডাঙৰকৈ লিখিছিল অৰ্থাৎ তেওঁৰ যোনটো পেট্ৰিয়টিজম তেওঁৰ ফ্ৰান্সৰ প্ৰতি বা ফ্ৰেঞ্চ লেংগুৱেজটোৰ প্ৰতি হওক বা ফ্ৰান্সৰ প্ৰতি
দেশৰ প্ৰতি তেওঁৰ যোনটো মানে ভালপোৱা আছিল বা তেওঁৰ যোনটো দেশপ্ৰেম আছিল সেইটো মানে ইয়াতে ফুটি উঠিছে আৰু তেওঁ ফ্ৰান্সৰ জয় হওক বুলি যিমান পাৰে সিমান ডাঙৰকৈ যিমান পাৰে সিমান তেওঁৰ শক্তি সামৰ্থ্যখিনি গোটাই তেওঁ লিখি দিছিল ডাঙৰকৈ ভিভে লা ফ্ৰান্স বুলি এইখিনি মনত ৰাখিবলগীয়া কথা তাৰপিছত দেন ষ্টপড এণ্ড লিন্ড হিজ হেড এগেইনষ্ট দ্য ৱাল তাৰপিছত তেওঁ ৰৈ গৈছিল আৰু লিন্ড হিজ হেড এগেইনষ্ট দ্য ৱাল আৰু ৱালত তেওঁ মূৰটো হেঁচি দিছিল আৰু অৰ্থাৎ তেওঁ ৱালত মূৰটো তেওঁৰ ৱালৰ ফালে হাউলি দিছিল লিন্ড হিজ হেড এগেইনষ্ট দ্য ৱাল আৰু ৱালৰ বিপৰীতে তেওঁ মূৰটো হালি গৈছিল বা তেওঁ মূৰটো অলপ মানে হলাই দিছিল and without a word he made the gesture to us with his hands আৰু তেওঁ যেহেতু ছাত্ৰ ছাত্ৰীসকলৰ পিনে পিছ মানে তেওঁলোকক পিছমুৱা দি তেওঁ মানে বৰ্ডখনৰ ফালে যেহেতু চাই আছিল বা বৰ্ডখনৰ ফালে তেওঁ কি কৰিছিল ৱালত মূৰটো থৈছিল বা হালি দিছিল তেনেকৈ তেওঁ মাত্ৰ কি কৰিছিল হাতখনেৰে তেওঁলোকক জেষ্টাৰ মানে তেওঁলোকে ইংগিত দিছিল বা হাতৰ ইচাৰাৰে তেওঁলোকক মানে এটা ইংগিত দিছিল কি বুলি ইংগিত দিছিল স্কুল ইজ ডিছমিছড ইউ মে গো আৰু তেওঁ হাতেৰে তেওঁলোকে ইংগিত দি বুজাই দিছিল যে স্কুল এতিয়া ডিছমিছড হৈছে স্কুল আজি ছুটি তোমালোকে যাব পাৰা তেনেকৈ তেওঁলোকক মানে যাবলৈ দিছিল অৰ্থাৎ লাষ্ট মোমেণ্টত তেওঁ অতি আৱেগিক হৈ পৰিছিল আৰু মূৰত হাউলি তেওঁ আমি অনুমান কৰিব পাৰোঁ যে তেওঁ হয়তো যথেষ্ট আৱেগিক হৈছিল আনকি তেওঁ কান্দিছিল আৰু তেওঁ মানে কি কৰিছিল মাত্ৰ হাতৰ ইচাৰেৰে তেওঁ কথা ক'ব পৰা সামৰ্থ্য নাছিল আৰু তেওঁ হাতৰ ইচাৰেৰে হাতৰ ইংগিতেৰে তেওঁ কি কৰিছিল সিদিনা স্কুল ছুটি দিছিল চ' এইখিনিতে এই লেচনটো এইখিনিতে শেষ হৈছে চ' লেচনটোত বিশেষকৈ আমি কি পালোঁ যে লেংগুৱেজৰ কথাটো আমি পালোঁ যে লেংগুৱেজ সম্পৰ্কে আমি বহুত কথা ইয়াতে পালোঁ আৰু ইয়াতে লেচনটো যদিও শেষ হ'ল ইয়াতে বহুত কিছুমান জানিব লগা কথা আছে গোটেইখিনি ইয়াতে একেবাৰতে ডিছকাছ কৰা ইমান সম্ভৱ নহয় চ' তোমালোকে দুয়োটা ভিডিঅ' চাবা চাই ইয়াৰ ভিতৰত যদি কিবা কুৱেশ্যন থাকে সেইবিলাক কমেণ্ট বক্সত সুধিব পাৰিবা বাট সেইবিলাক সুধিলে তাৰ যিবিলাক মানে আইডিয়াছবিলাক হয়তো আমি শ্বেয়াৰ কৰিব পাৰিম বা আমি এইবিলাক আৰু অধিক ভালকৈ ডিছকাছ কৰিব পাৰিম যদি দৰকাৰ হয় লাগে আৰু এটা মই ভিডিঅ' বনাম কিন্তু এইখিনি যিখিনি মই দুটা ভিডিঅ' বনালোঁ এই দুটা ভিডিঅ' যদি তোমালোকে কম্বাইন কৰি যদি চোৱা হয়তো কিছু হ'লেও ইয়াতে আইডিয়া পাবা আৰু কিবা যদি কথা ইয়াতে ৰৈ গৈছে বা কিবা যদি বুজিবলৈ বাকী আছে সেয়া সুধিব পাৰিবা এতিয়া মই আহিছোঁ অলপ ইয়াতে কি কথা আমি গুৰুত্ব দিব লাগিব চ' বেচিকেলি ইয়াতে আমি গোটেই লেচনটো যদি লেচনটোৱে ইম্পৰ্টেণ্ট কিন্তু তাৰে মাজতে কিছুমান আৰু মানে বেচিকেলি গুৰুত্ব দিব লগা কথা কিছুমান থাকি যায় যেনে এমহেমেলৰ মানে সিদিনা পাৰ্টিকুলাৰ ডেটোত সিদিনা লাষ্ট লেচনৰ দিনটোত এমহেমেলে এটা কেনেকুৱা কণ্ডিশ্যনত আছিল আৰু ফ্ৰান্সৰ কণ্ডিশ্যনটো কেনেকুৱা আছিল অইনদিনা ফ্ৰান্সে কেনেকুৱা আছিল সিদিনাৰ দিনটোত ফ্ৰান্সৰ চিটুৱেশ্যনটো কেনেকুৱা আছিল এমহেমেলে সিদিনা কেনেকুৱা মানে ধৰণে আহিছিল কি অপজিট মানে চিটুৱেশ্যন তাতে অইনদিনাতকৈ দেখিবলৈ পোৱা গৈছিল বা কি চিটুৱেশ্যনে মানে ফ্ৰান্সক আচৰিত কৰি তুলিছিল এইবিলাক কথা আমি মন কৰিব লাগিব তাৰোপৰি কিছুমান ইয়াতে সৰু পইণ্ট আছে গোটেই লেচনটো যদি ভালকৈ পঢ়ি চোৱা ইয়াতে গম পাবা তো তাৰে মাজতে কিবা যদি ৰৈ যায় সেইবিলাক আমি যদি কমেণ্ট বক্সত সোধা সেইবিলাক আমি আৰু ডিছকাছ কৰিব পাৰিম ভালদৰে তাৰ আমি উত্তৰবিলাক বিচাৰি উলিয়াব পাৰিম আৰু ইয়াতে মাজত টেক্সটখনৰ মাজত কিছুমান থিংক এজ ইউ ৰিড বুলি কিছুমান কুৱেশ্যন দিয়া আছে সেই কুৱেশ্যনবিলাকৰ এনচাৰবিলাকো তোমালোকে উলিয়াই ল'বা কিবা যদি অসুবিধা থাকে তেতিয়াহ'লে সুধিব পাৰিবা কথা নাই চ' এনেকৈ দুয়োটা ভিডিঅ' কম্বাইন কৰি তোমালোকে অলপ চাবাচোন হয়তো কিছু পৰিমাণে হ'লেও আইডিয়াছখিনি আমি পাম চ' এইখিনিতে দ্য লাষ্ট লেচনটো মই এইখিনিতে শেষ হোৱা বুলি ক'লোঁ চ' কিবা যদি কুৱেশ্যন থাকে মই আকৌ কৈছোঁ কিবা যদি কুৱেশ্যন থাকে তোমালোকে কমেণ্ট বক্সত সুধিব পাৰিবা চ' এইখিনি আছিল আলফন্স ডডেটছ দ্য লাষ্ট লেচন যিটো আজি শেষ হ'ল ধন্যবাদ